সো দোস্ত আপুনি যিকিনো মোবাইল ফোনত মানে যিকিনো মোবাইলত আপুনি টেম্পাৰ গ্লাছ এখন ঘৰতে নিজে কেনেকৈ আপুনি মানে ইনষ্টল কৰিব বা টেম্পাৰ গ্লাছ এখন আপুনি নিজৰ মোবাইল ফোনটোত কেনেকৈ লগাব সো দোস্ত অনলাইনৰ পৰা হওক বা অফলাইনৰ পৰা যিকিনো দোকান এখনৰ পৰা বা অনলাইনৰ পৰা অৰ্ডাৰ কৰি হ'লেও আপোনালোকে মুঠতে জৰ পৰা লাগিলে টেম্পাৰ গ্লাছ এখন নিকিনক কিয় আপুনি যিকিনোৱে মোবাইল হওক লাগিলে আপোনালোকৰ যি কোম্পানীৰ মোবাইল হওক মুঠতে আপোনালোকে নিজে ঘৰতে বহি টেম্পাৰ গ্লাছখন কেনেকৈ মানে আপোনাৰ মোবাইলত কেনেকৈ আপোনালোকে টেম্পাৰ গ্লাছ এখন কেনেকৈ লগাব বা টেম্পাৰ গ্লাছ এখন কেনেকৈ আপোনালোকে ইনষ্টল কৰিব আজি সেইটো বিষয়ে মই সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক এই ভিডিঅ'ত দেখাবলৈ চেষ্টা কৰিম হয় ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ নাম আছে পুলব আপোনালোকে চাই আছে টেকনিক্যাল পুলব ইউটিউব চেনেল ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ সো দোস্ত এইটোৱে এতিয়া মোবাইল এই মোবাইলটোতে মানে মই আপোনালোকক এতিয়া মই ঘৰতে মানে বহি ইয়াতে এতিয়া মই টেম্পাৰ গ্লাছ এখন মানে লগাই দেখাম এই মোবাইলটো আছে মানে ইয়াৰ প'ক' কোম্পানী হয় প'ক' C55 মডেলৰ মানে এতিয়া যিহেতু ইয়াৰ যিটো টেম্পাৰ গ্লাছ এই টেম্পাৰ গ্লাছখন মানে মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মোৰ ইয়াৰ মানে কমচে কম টকা কম 150 টকা এইখিনি বাৰু এই বক্সটো কাৰণ ধুনীয়াকৈ এনেকৈ আৰু পেকিং কৰি দিয়ে যিটোৱে মানে দোকানত থাকে সেনেদৰে আৰু দেখুৱাইছোঁ বাৰু আপোনালোকক আৰু কি আছে এই বক্সটো বাৰু এতিয়া মই ৰাখোঁ ছাইডত তাৰ লগতে দোস্ত এখন হৈছে টেম্পাৰ গ্লাছ মানে এই টেম্পাৰ গ্লাছটো আপোনালোকে চাওকচোন এইটো হৈছে 11D মানে আপোনালোকে বুজি পাইছে চাগে আজিকালি HD যিহেতু মানে HDৰ মানে ক'ব গ'লে টেম্পাৰ গ্লাছহে পায় গতিকে HD টেম্পাৰ গ্লাছ বুলি ক'ব পাৰি বা 11D হয় তাৰ মডেলটো তাৰ লগতে দোস্ত মইতো যিহেতু অনলাইনৰ পৰা অৰ্ডাৰ কৰিছোঁ কিন্তু দোকানৰ পৰা মানে যদি টেম্পাৰ গ্লাছ এখন কিনে বছ এনেকৈ দিব আৰু এই টেম্পাৰ গ্লাছখন পাব এনেকৈ মানে ক'ব গ'লে ইয়াৰ পাকেটটোত এনেদৰে মানে ভৰাই পেলাই এনেদৰে দিব আৰু দোকানৰ পৰা মানে এই দুটা বস্তু নিদিয়ে এই দুটা বস্তু কি ইয়াত মানে আপোনালোকে চাব পাৰে এটা হৈছে মানে অলপ লিকুইড টাইপৰ ধৰি লওক যেনেকৈ পেট্ৰল থাকে বা কিবা স্পিৰিট থাকে অলপমান যিটো এটা স্পিৰিট গ্লাছ চফা কৰে ঠিক তেনেদৰে পেট্ৰলো কিছুমানে গ্লাছ চফা কৰে তেনেকৈ এই ইয়াৰ স্কিনখন মানে অলপ চফা কৰি ল'বৰ কাৰণে এইটো অনলাইনৰ পৰা দিছে তাৰ লগতে ইয়াত ডাইৰেকশ্যনটো বাৰু লিখি দিছে কেনেকৈ কি ব্যৱহাৰ কৰিব লাগে আৰু এডোখৰ কাপোৰ দিছে কাপোৰডোখৰ কেনেকৈ কি কৰিব লাগে মই দেখুৱাই আছোঁ বলক প্ৰথমতে পেকেটকেইটা মানে ফালি লওঁ পেকেটকেইটা মানে খুলিলোঁ প্ৰথমতে এইটো দেখিছে এইটো হৈছে মানে এডোখৰ ইয়াত মানে ক'ব গ'লে ইয়াত এটা মানে অলপ মানে লিকুইড টাইপৰ এয়া দেখিছে অলপ ইয়াত দেখুৱাই দিছোঁ ওচৰৰ পৰা আপোনালোকক এয়া দেখিছে চাওক এনেদৰে মানে আপোনালোকে বস্তুটো ক্লিন কৰি ল'ব লাগিব ক্লিন কৰিবৰ কাৰণে এনেদৰে মানে দিছে এডোখৰ মানে ক'ব গ'লে ইয়াত মানে এটা পেট্ৰলৰ টাইপৰ বা এটা স্পিৰিট টাইপৰ লাগি আছে বুলি ক'ব পাৰি বা ধৰি লওক মানে কিবা এটা স্প্ৰে দি দিছে আৰু যে গ্লাছখন মানে অলপমান কিবা স্পিৰিট টাইপৰ গোন্ধ আৰু এইটো মানে এনেদৰে মানে গ্লাছখন এনেদৰে আপোনালোকে অলপ ক্লিন কৰি ল'ব ইয়াত মানে অলপমান কাৰণ এই বস্তুটো মানে ভিজি আছে যিটো এই বস্তুটো মানে কোম্পানীয়ে ইয়াত পেকিং কৰি দিছে আৰু এইটো ভিজি আছে অলপমান এনেদৰে আপোনালোকে ধৰি লওক এতিয়া ক্লিন কৰি ল'লে ভালদৰে এনেদৰে মুচি ল'লে ক্লিন কৰি লওক এনেদৰে ক্লিন কৰি ল'লে পূৰা এনেদৰে ক্লিন কৰিলোঁ মই বস্তুটো চফা কৰি ল'লোঁ তাৰপিছত কি কৰিব আপোনালোকে এই দ্বিতীয় পেকেটটো মানে যেতিয়া অনলাইনৰ পৰা অৰ্ডাৰ কৰিছে তেনেহ'লে দ্বিতীয় পেকেটটো চাব ইয়াত এনেদৰে আৰু এডোখৰ শুকান এডোখৰ দিছে অলপমান শুকান এইটোৱে মানে কি কৰিব ইয়াত যিখিনি এতিয়া লিকুইড টাইপৰ ক'ব গ'লে এটা কেমিকেল ধৰণৰ যিটো মানে ধৰি লওক আৰু স্পিৰিট এটা যিটো লগালোঁ সেই স্পিৰিটটো মানে এইটোৱে অলপ টানি মেলি বস্তুটো ক্লিন কৰিব যদি কিবা সৰু সুৰা যদি ধূলি বালি যদি ক'ৰবাত চুকে কোণে ক'ৰবাত যদি সোমাই আছে ধূলিখিনি মানে নাইকিয়া কৰি দিব ইয়াত দেখি পাইছে আপোনালোকে চব মোবাইলটো মানে অলপমান আৰু বেছি চফা লাগিছে এনেদৰে মানে আপোনালোকে টেম্পাৰ গ্লাছখন নলগোৱাৰ আগতে মোবাইলটো ভালদৰে এনেদৰে চফা কৰি ল'ব পাৰিলে ফেনটো মানে ৰুমৰ অফ কৰিব কাৰণ ফেন চলিলে যিহেতু মানে ধূলি বালিবোৰ ইয়াত আহি লাগি ধৰিব বুলি ক'ব পাৰি আৰু এনেদৰে মানে ধৰি লওক পূৰা চফা কৰি ল'ব ভালদৰে এনেদৰে চফা কৰি ল'লে তাৰ লগতে এনেদৰে ছাইডটো অলপমান কৰি ল'ব এনেদৰে কৰিলে তাৰপিছত এতিয়া ঠিক আছে বলক এইটো হৈ গ'ল এতিয়া টেম্পাৰ গ্লাছখন এতিয়া মেইন বস্তুটো মানে উলিয়াওঁ আৰু টেম্পাৰ গ্লাছ এইটো হ'ল টেম্পাৰ গ্লাছখন মানে কি কৰিব এয়া দেখিছে এইডোখৰত মানে সুবিধা দিছে এয়া চাওক অলপমান এনেদৰে আপোনালোকে প্ৰথমতে চেণ্টাৰটো মিলাই ল'ব এনেদৰে অলপমান আপোনালোকে এৰাই ল'ব এনেদৰে ষ্টিকাৰটো এৰাই এনেদৰে আপোনালোকে এতিয়া মই দেখুৱাই আছোঁ চেণ্টাৰটো মিলাই ল'ব এয়া চাওক চেণ্টাৰটো প্ৰথমতে এনেদৰে ৰ'ব অলপমান ধূলি আহি গৈছে এনেদৰে ভালদৰে আপোনালোকে ক্লিন কৰি ল'ব মানে স্কিনখন তেতিয়াহে নহ'বা মানে আপোনালোকে ইয়াত বাবলছ টাইপৰ হৈ যাব বাবলছ মানে ধৰি লওক আৰু পানী টোপাল বুলি ক'ব পাৰি আৰু এনেদৰে ধৰি লওক সম্পূৰ্ণ মইতো বাৰু সম্পূৰ্ণ গুচাই ল'লোঁ ইয়াৰ ষ্টিকাৰটো তাৰপিছত এইখন ধৰি লওক গ্লাছ এখন এতিয়া টেম্পাৰ গ্লাছখন এতিয়া আপোনালোকে মানে এনেদৰে মানে ইয়াত চেণ্টাৰটো মিলাই ল'ব লাগিব মুঠতে কেমেৰাটো ক'ত কি আছে সকলো ধৰণৰ এনেদৰে ইয়াত চাই ল'ব চেণ্টাৰটো মিলাই ল'ব চেণ্টাৰটো হয় বেছি হৈ গৈছে আৰু অলপ ইমানখিনিত মান পাব লাগে এনেদৰে চেণ্টাৰটো মানে মিলাই ল'ব ৰ'ব হয় এনেদৰে চাই ল'ব এনেদৰে চেণ্টাৰটো মিলাই ল'লে তাত এনেদৰে এৰি দিব মানে টেম্পাৰ গ্লাছখন এয়া চাওক এৰি দিছোঁ এয়া দেখি পাইছে এয়া চাওক নিজে মানে বস্তুটো ক'ব গ'লে ছেটিং লৈ লৈছে বুলি ক'ব পাৰি আৰু এয়া চাওক দেখিছে নিজে ছেটিং লৈ লৈছে হয় যিখিনি জেগা বাকী আছে ছেটিং লোৱা নাই সেইখিনি তেতিয়া আমি কি কৰিম এই যিটো পেপাৰ দিছে পেপাৰখনে এনেদৰে ইয়াৰ ওপৰত অলপমান আমি ঘঁহি দিম মানে হয় এয়া ঘঁহি দিছোঁ
তথাপি যদি এনেদৰে ধৰি লওক এতিয়া যদি আপোনালোকৰ যদি এনেদৰে যেনিবা প্ৰব্লেম দিয়ে যদি এনেদৰে মোৰ যিটো ইয়াত দেখিছে ইয়াত যদি এনেদৰে নহয় তেতিয়াহ'লে একো কথা নাই এইটো মানে ইয়াৰ আঠাটো লাগি থাকে আৰু আঠাটো যে গুচি যাব বুলি কথা নাই এনেদৰে এৰাই পেলাই আকৌ যদি লেতেৰা দেখিছে এনেদৰে আপোনালোকে মোৰ দৰে চফা কৰি ল'লে চফা কৰি এতিয়া ইয়াত এনেদৰে আকৌ ইয়াত চেণ্টাৰটো এনেদৰে আপোনালোকে মিলাই লওক এনেদৰে চেণ্টাৰটো মিলাই লওক ইয়াক মানে এনেদৰে চাই লওক যে জেগাটো ঠিককৈ বহিছে নাই বুলি এনেদৰে বহালে এনেদৰে লাহে লাহে এনেদৰে আপোনালোকে এনেদৰে লাহে লাহে এনেদৰে কৰি দিয়ক বস্তুটো এনেদৰে কৰি থাকক অলপমান আকৌ এবাৰ ক'ব বিচাৰোঁ মই আপোনালোকক যদি আপোনালোকে গ্লাছখন যেনিবা ধৰি লওক ভালেই লগা নাই যেনিবা এই ফিটিং কৰোঁতে যেনিবা ভুল হ'ল দুবাৰ বা তিনিবাৰো যদি আপোনালোকৰ ভুল হ'ল গ্লাছখন লগাওঁতে তথাপি মানে আপোনালোকে নাভাবিব যে মোৰ পইচা কেইটকা মানে লোকচান গ'ল বা মোৰ এনেকুৱা ধৰণৰ যদি আৰু গ্লাছ কিনে তেতিয়াহ'লে কৈছোঁ মানে যদি এনে সাধাৰণটো নহয় আৰু এনেকুৱা ধৰণৰ যদি HD গ্লাছ কিনে কাৰণ এইটো মানে ফুল গ্লু আছে পূৰা গোটেইটো আঠা আছে এইটো মানে আঠাটো শুকায়ো নাযায় বা যদি ভাবিলে যে মোৰ বোলে চেণ্টাৰটো মই মিলাব নাজানিলোঁ বা ফিটিং কৰিব নহ'ল উলত মানে অলপমান বাকী থাকি গ'ল বা ভুল হ'ল ফিটিং কৰোঁতে তেতিয়াহ'লে মানে আপোনালোকে যদি ভাবিব যে মোৰ পইচা কেইটকা লোকচান হ'ল এনেই কিনিলোঁ গ্লাছখন লগাবই নাজানো বুলি সেইটো কথা নহয় আপোনালোকে দুবাৰ তিনিবাৰ বা 10 বাৰ কৰিলেও বা 5 বাৰ কৰিলে একো হানি নাই মানে একো বেয়া নহয় ক'ব গ'লে গ্লাছখন এয়া দেখিলে আপোনালোকে মই এতিয়া দুবাৰ তিনিবাৰমান কৰিলোঁ এয়া চাওক এনেদৰে মই আকৌ ইয়াত চেণ্টাৰটো মিলাইছোঁ এনেদৰে দেখুৱাই দিছোঁ আপোনালোকক মানে এনেদৰে লাহে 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 এৰি দিব এনেদৰে এৰি দিলে গ্লাছখন মানে ফিটিং লৈছে আৰু নিজে নিজে চাওক এনেদৰে যদি ইয়াত এনেদৰে যিবোৰ ইয়াৰ মানে ক'ব গ'লে আঠাটো এনেদৰে আপোনালোকে অলপমান ঘঁহি থাকিব আঠাটো নিজে নিজে গায়ব হৈ যাব বা খন্তেক সময় পিছতো নিজে নিজে মানে আঠাটো টাইট লৈ লয় চলষ্ট এয়া আপোনালোকে মানে চাব পাৰে গ্লাছখন সেয়া চাওক কি ধুনীয়াকৈ মানে গ্লাছখন লাগি গ'ল আৰু যিবোৰ এইবোৰ মানে এনেদৰে যদি বাবলছ হৈ থাকে মানে তেতিয়াহ'লে এইটো চিন্তা নাই এইটো মানে নিজে নিজে গুচি যাব বা এনেদৰে যদি আপোনালোকক যদি লগালগ গুচাব লাগে তেতিয়াহ'লে এনেদৰে লাহেকৈ উঠাই পেলাই গ্লাছখন এনেদৰে অলপমান কৰি দিব এয়া দেখিছে ৰ'ব 1 মিনিট একো চিন্তাই নাই মানে যে গ্লাছখন যে আকৌ উঠালোঁ আকৌ উঠাই মই আকৌ আপোনালোকক দেখুৱাই দিছোঁ যে এনেকুৱা যদি গ্লাছ মানে আপোনালোকে যদি লগাই মানে ঘৰতে যদি আপোনালোকে ভাবে আমিতো লগাব নাজানো আমি লগালে যেনিবা বেয়া হৈ যাব কাৰণ আমি দোকানী নহয় ধৰি লওক এতিয়া দোকানীয়েতো এদিনত ঠিকা বা দুদিনত ঠিকা নহয় দোকানী অলপমান প্ৰেক্টিছ কৰিছে কাৰণ সেইজনে দোকানীজনে অলপমান সোনকালে লগাই দিব আৰু আমাৰ তুলনাত ক'ব গ'লে এনেদৰে মুঠতে এইটোৱে ক'ব বিচাৰোঁ যদি এনেকুৱা ধৰণৰ HD টাইপৰ যদি গ্লাছ টেম্পাৰ গ্লাছ কিনে তেতিয়াহ'লে মানে বাৰে বাৰে আপোনালোকে এনেদৰে যদি ভুল হৈছে লগাওঁতে এনেদৰে উঠাই পেলাই লগালে আপোনালোকৰ মুঠতে একো বেয়া নহয় বা একো মানে গ্লাছখনৰ লোকচান নহয় আপোনালোকৰ পইচা কেইটকা মুঠতে লোকচান নহয় সেইটো ক'ব পাৰি আৰু দোস্ত এনেদৰে মানে আপোনালোকে যিখিনি মোবাইলৰ টেম্পাৰ গ্লাছখন ঘৰতে নিজে এনেদৰে আপোনালোকে মানে বদলি কৰিব পাৰিব বা টেম্পাৰ গ্লাছ এখন লগাব পাৰিব বা টেম্পাৰ গ্লাছ এখন ইনষ্টল কৰিব পাৰিব হয় ভিডিঅ'টো চাই যদি আপোনাক ভাল লাগিলে নিশ্চয় লাইক কৰক বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰক যদি নতুন দৰ্শক তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টিটো বজাই অলপ ক্লিক কৰি থওক হয় দিল্লী মানে পুনৰ লগ পাম আনটি নতুন এটা বিষয়লৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ বন্দে মাতৰম জয় অসম